Hello, good evening, evening. এতিয়া আমি মানে গৈ আছোঁ ইটানগৰ, মানে মই বুজা নাই বিশেষকে গাড়ী চলাই গৈ আছোঁ। আইঅ, ৰাস্তাৰ মাজত ইমান বগী বগী ছোৱালীবিলাক দেখিছোঁ। কিন্তু হিম্মত নাইকিয়া হৈ গৈছে, মানে মানে মই ৰাস্তা মানে এতিয়া মই মানে ইটানগৰ ব্লক ডিউটিয়া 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 মানে বহুত ভিডিঅ' বনালোঁ ইটানগৰত। মানে বিশেষকৈ মই এইটো বিশেষকৈ মই এতিয়া কমিটি কৰা নাই, বৰ্তমান এইটো হৈছে হাৰমতি হাৰমতি চাহপাত চাহপাত বাগানৰ যোনটো মানে ইয়াত ফেক্টৰীটো আছে, ফেক্টৰীটো পাৰ হৈ পিনে এই জেগাটো কেমেৰাটো দেখাই দিছোঁ। এই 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 জেগাৰ পৰা মই দেখাই দিম কোনটো ইয়াত মানে ইয়াতে হাতী ওলায়। এই জেগা একদম ক্লিয়াৰকৈ দেখাই দিম, ক্লিয়াৰকৈ দেখাই দিয়া। এই জেগাটো হাতী ওলায় মই দেখাই দিছোঁ, এই জেগাটো হাতী ওলায়, এই জেগাটোত এই জেগাৰ পৰা হাতী ওলায়। মই এটা বিশেষ এটা ভিডিঅ' বনাইছোঁ এই হাতী ওলায়। আৰু এইটো হৈছে মানে ৰেল আলি, এইটো হৈছে ৰেল আলি, দেখক এইটো হৈছে ৰেল আলি। এই বস্তুটো মানে এই হাতীবিলাক যোনটো পাৰত মানে এই পাৰৰ পৰা এই পাৰলৈ যায় যেতিয়া ৰাতি অলপ ৰিক্স হৈ যায়। বিশেষকৈ আপোনালোকে বেছি ৰাতি নকৰিব, মই একদম ধুনীয়াকৈ দেখাই দিছোঁ জেগাটো, আপোনালোকে নিজেই দেখিব। হাৰমতি হাৰমতি চাহপাত বাগানৰ যোনটো ফেক্টৰী আছে, ফেক্টৰীটো পাৰ হৈ পিনে যোনটো পথাৰ আপোনালোকে নিজেই দেখক, অলপ এই পথাৰটো দেখক। এই জেগাটোত মইতো ভিডিঅ' বনাইছোঁ, এই জেগাৰ পৰা হাতী পূৰা ওলায়, ওলাই আহি পিনে বস্তুটো এইটো পাৰলৈ সেইটো পাৰ যায়। এইটো হৈছে ঘুমটো, হাৰমতি হাৰমতি ঘুমটো যোৱা ৰাস্তা, অৰুণাচলত যোৱা ৰাস্তা যোনটো এইটো আছে, এই ৰাস্তাটোত ওলায়। বিশেষকৈ সাৱধান হওক, বিশেষকৈ সাৱধান হোৱাটো ভাল। বিশেষকৈ মই ভিডিঅ'টো এইটো সেইটো ভিডিঅ' এটা বনাইছিলোঁ যে ইয়াত মানে হাতী ওলায়। আপোনালোকে এটা কাম কৰিব, ছটা সাতটা সাতটা আঠটা এনেকৈ দহটা দহটা নকৰিব, নটা নকৰিব। আৰু বাইক বিশেষকৈ বাইকটো নোহোৱা ভাল, বাইকটো আহিলে মানে এটেক কৰি দিয়ে। আৰু সেইবিলাক জানুৱাৰ বস্তু, এইটো আপোনালোকেতো জানেই হাতী বস্তুটো, সেইটো কাৰণে আপোনালোকে সাৱধানকৈ আহিব। মই এই ভিডিঅ'টো এইটো বনালোঁ, তাতে বোলক আমি ইটানগৰ গৈ আছোঁ, ইটানগৰ ঘুমটো পেটটো দেখাম। আজিলৈ এইটো মানে ইয়াতে মই খতম কৰি কৈ দিছোঁ আৰু, এইটো পাছত দেখাম। এইটো হৈছে একদম অৰুণাচল গেট, অৰুণাচল গেটত এইটো মানে এইটো হৈছে বান্দৰদোৱা গেট। আৰু বান্দৰদোৱা গেটত আমি গৈ আছোঁ, প্লেচটো কি ধুনীয়া দেখিছেনে, পাহাৰ চাহাৰ লৈ পিনে। পুলিচ এয়াৰলাইন পাছ চেক কৰি আছে, পাছ চেক কৰাকৈ যাব নোৱাৰি ইয়াত। পাছটো মানে ইয়াত ইম্পৰ্টেণ্ট লাগিব, কি কাৰণে মানে যে মোৰ মানে অৰুণাচলত থকা অলৰেডি চব জানো মই। আৰু অৰুণাচলৰ পৰা হাইষ্ট বিল্ডিং ডাঙৰ হৈছে এইটো, এই বিল্ডিংটো হৈছে হোটেল, এইটো বৰ্তমান হোটেল দেখক। এই বিল্ডিংটো বি ভি প্লাজৰ ওচৰত মানে পোৱা যায়, বিল্ডিংটো বহুত ডাঙৰ, এইটো দহতলা বিল্ডিং, হাইষ্ট ডাঙৰ। এক সময়ত এইটো বিল্ডিঙলৈ পিনি কথা আহি গৈছিলে, বৰ্তমান তাকো একো নহ'ল বাৰু, হিলাব নোৱাৰিলে। এই বিল্ডিংটো দহতলা বিল্ডিং, আৰু এইটো হৈছে ছেক্ৰেটেৰিয়েট। এতিয়া আমি বৰ্তমান সেইবিলাক পেইণ্টিং মানে বহুত ক্লিয়াৰ হৈছে, ভাল লাগে। এতিয়া বিশেষকৈ আমি এতিয়া গৈ আছোঁ, আমাৰ বায়েতৰ ঘৰত পালোঁৱে আৰু, অলপ যাওঁ বায়েতৰ ঘৰত কেনেকৈ কি কথা, অলপ খাই বৈ আহোঁগৈ, ভোক লাগি আছে, একো খাই অহা নাই। এইটো বায়েতৰ ঘৰত সোমাম এতিয়া দেখিব। আৰু মোৰ বায়ে এটা ল'ৰা এ বি চি ডি কি ধুনীয়াকৈ কয়, সেইটো মই অলপ শুনাম পাৰিলে। এইটো বায়েতৰ ঘৰত সোমাই আছোঁ, সেইটো তলে তলে ৰাস্তাবিলাক দেখিছে নাই, তলে তলে ৰাস্তা, তলে তলে ৰাস্তা, তলে তলে ৰাস্তা গৈ আছে, দেখিছে নাই বগী বগী ছোৱালীবিলাক, মানে কি ক'ম, ছোৱালীবিলাক দেখিলে একদম মানে মোৰ বহুত মৰম লাগে, বুজিছে নাই, বহুত মৰম লাগে। এতিয়া বায়েতৰ ঘৰ যোৱা ৰাস্তাটো মানে বিৰাট মানে এটা কি হয়, মানে জেগাটো মানে বহুত ঠেক, বহুত অসুবিধা হয়। এইটো হৈছে আমাৰ বায়েতৰ ঘৰ যোৱা ৰাস্তা, আৰু কিজানি জেগা আছে কিনে দেখিব লাগিব। অঁ জেগা আছে দেই, জেগা আছে, ইয়াত থ'বলৈ জেগা পাইছোঁ। কিন্তু অঁ আহি পালোঁ আৰু, আহি বাইদেউত যাওঁ। ই মানে বমি কৰি দিলে, বমি কৰাৰ কাৰণে মানে বহুত ভাবিছিলোঁ ঘূৰি যাওঁগৈ নেকি। এতিয়া মই বাইদেউত যোৱা এইপিনে পাহাৰটো দেখাই দিয়ে।
খুব ভাল ভাল পাহাড়। এতিয়া বলক আমি বাইদেউ ঘৰতে লগ কৰিম, বলক। চাহি পালোঁ আৰু বাইদেউ ঘৰত, ই বমি কৰিছে, বমিটো অলপ চাফা তাফা কৰি ওলাই যামগৈ। আজি ভিডিঅ'টো ইমানতে মই সমাপ্ত দিছোঁ আৰু ভিডিঅ'টো বহুত লম্বা হৈছে, কেইদিনমান পাছত যাম, বলক ভিডিঅ' দিম, ধুনীয়াকৈ কমিটি ভিডিঅ' দিম। আজিলৈ ইমানে।